ছহেজাৰতকৈ বেছি সংখ্যক হেভি কনষ্টেবলৰ ইতিমধ্যে ৰিক্ৰুইটমেণ্টৰ পি এইচ টি পি ই টি হৈ গৈছে তেওঁলোকৰ এতিয়া ৰিটুৰ্ণ পৰীক্ষা হ'ব ফেব্ৰুৱাৰীত তাৰোপৰি আৰু কেইবাটাও পদত ইতিমধ্যে ৰিটুৰ্ণ পৰীক্ষা হৈ গ'ল আৰু তেওঁলোকৰো কাম অলপ বাকী আছে আৰু নতুনকৈ মাৰ্চলৈকে যিখিনি খালী থাকিব সেইখিনি পদবীৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া আকৌ আৰম্ভ হ'ব মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ যিটো মাৰ্গদৰ্শনৰ প্ৰক্ৰিয়া তাৰ মাজত আমি ষ্টেক হোল্ডাৰ্ছ কপাৰেচনটো খুব বেছিকৈ লৈছোঁ বিশেষকৈ আৰ্মি হওক চি এ পি এফ হওক বা এয়াৰফৰ্চ হওক বিজনেছ ছেচনটো আৰম্ভ হ'ব যিখিনি চুপ্ৰিনটেণ্ডেণ্ট পুলিচ চৌত্ৰিছখন জিলাৰ প্ৰত্যেকজন জিলাৰ আমি যিখিনি বান্ধি দিছোঁ আগতে তেওঁলোকক দি দিছোঁ সেইটো মতে আমাৰ তেওঁলোকৰ নিৰীক্ষণ হ'ব আমাৰ যোৱাটো এছ পি কনফাৰেন্স হওক অ' চি কনফাৰেন্স হওক তেওঁলোকৰ মিটিংখনৰ যিখিনি সিদ্ধান্ত হৈছিলে সেই সিদ্ধান্তখিনি কিমান দূৰ ৰূপায়ণ হৈছে আৰু কিমান দূৰ ৰূপায়ণ হ'বলৈ বাকী আছে কি কি অসুবিধা আছে আমাৰ মেজৰ এচিভমেণ্টছ কিখিনি কওঁ এচিভমেণ্টখিনি পাওঁতে আমাৰ কি অসুবিধা গতিকে ভৱিষ্যতমুখী অসম পুলিচটো কেনেকৈ কৰিম তাৰ ওপৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে শেষলৈ মাৰ্গদৰ্শন কৰাব আৰু অহা কাইলৈও তেনেকৈ আমাৰ কিছুমান প্ৰেজেণ্টেশ্যন আছে অন পলিচি ইছ্যুজ অসম পুলিচৰ বেচিক পলিচিটো কেনেকৈ আমি আগবঢ়াই লৈ যাম ৱেলফেয়াৰ দিশতে হওক ক্ৰাইম ল এণ্ড অৰ্ডাৰ মেনেজমেণ্ট অৰ্গেনাইজ ক্ৰাইম আৰু প্ৰচিডিউৰছ আমি যিখিনি বনাইছোঁ আইন সংশোধ সংশোধনী যদি কিবা দৰকাৰ আছে তাৰোপৰি প্ৰশাসন আমাৰ লিভ মেনেজমেণ্ট আমি চাইবাৰ অৰিয়েণ্টেশ্যন কি কি কাম কৰিছোঁ কনফাৰেন্সখন অন্য এক দিশ নিৰ্ণয়কাৰী কনফাৰেন্স হ'বলৈ গৈ আছে অসমৰ ইতিহাসৰ এখন দ্বিতীয়খন এছ পি কনফাৰেন্স বেচিকেলি আমাৰ ছাৰ্ভিচ অৰিয়েণ্টেশ্যনটোত বেছিকৈ ফ'কাছ কৰা হৈছে আমি ৰাইজৰ সেৱাৰ্থে আমাৰ ছিষ্টেম বিল্ডআপ ইনষ্টিটিউচন বিল্ডআপ আমি বেছিকৈ ফ'কাছ কৰিব বিচাৰিছোঁ